কোভিড সৃষ্ট পরিবেশৰ মাজতে অসমৰ পেডমেন খ্যাত ডাক্তৰ কুমাৰ পিংকু প্ৰতিমৰ প্ৰশংসনীয় পদক্ষেপ। যুৱতী মহিলাসকলক মাহেকীয়াৰ সময়ত ল'বলগীয়া স্বচ্ছতা আৰু চেনিটেৰী নেপকিনৰ ব্যৱহাৰ সম্পৰ্কে সজাগতা কৰাৰ লক্ষ্যৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ চিকিৎসক ডাক্তৰ কুমাৰ পিংকু প্ৰতিম সোমবাৰে উপস্থিত হৈ বটদোৱাৰ ৰায়ডঙীয়াত যিটো মাহেকীয়াৰ সময়ত ল'ব লগা স্বচ্ছতাখিনিৰ ওপৰত যিটো সজাগতা অনুষ্ঠান তাত আজি নগাঁৱৰ ৰাইডিঙত ভাগ ল'বলৈ পাই মই খুবেই গৌৰৱান্বিত বোধ কৰিছোঁ। মাহেকীয়াৰ সময়ত যিখিনি মানে সামাজিক আমাৰ ব্যাধি বুলিয়ে ক'ম, সামাজিক ব্যাধি যিখিনি আছে সেইখিনিৰ কাৰণে মহিলাসকলে যিমানখিনি কষ্ট খায় সেই তাৰ প্ৰতিবাদত এটা বিপ্লৱ আৰম্ভ হ'ব লাগে। সেই বিপ্লৱটোত প্ৰজন্মই মোক সহায় কৰিছে, সেইবাবে প্ৰজন্মক মই ধন্যবাদ জনালোঁ। আগলৈও এই বিপ্লৱটো যাতে আমি আগবঢ়াই নি থাকিব পাৰোঁ। প্ৰজন্ম শীৰ্ষক স্বেচ্ছাসেৱী সংস্থাৰ সৌজন্যত অনুষ্ঠিত মহিলাৰ ঋতুস্ৰাৱৰ সময়ত ল'বলগীয়া স্বচ্ছতা, চেনিটেৰী নেপকিনৰ ব্যৱহাৰ আৰু নেপকিন বিতৰণৰ এক অনুষ্ঠানত চিকিৎসকজনে ৰায়ডঙীয়াৰ মহিলাসকলক মাহেকীয়াৰ সময়ত ল'বলগীয়া স্বচ্ছতাৰ বিষয়ে সজাগতা কৰাৰ লগতে চেনিটেৰী নেপকিন বিতৰণ কৰে। কোভিড প্ৰট'কল ৰক্ষা কৰি ৰায়ডঙীয়া অঞ্চলৰ কিশোৰী যুৱতী মহিলাসকলৰ উপস্থিতিত অনুষ্ঠিত সজাগতা অনুষ্ঠানটিৰ বাবে সকলোৱে তেওঁক একেমুখে প্ৰশংসা কৰিছে। আমাৰ ৰাইডিঙীয়া অঞ্চলৰ এটা অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান প্ৰজন্মৰ উদ্যোগত আমি ৰাইডিঙীয়াৰে ফুলগুৰি গাঁৱত এখন মহিলাসকলৰ যিটো মাহেকীয়া সময়ত ল'ব লগা স্বচ্ছতাৰ ওপৰত এখন সজাগতা সভা পাতিছিলোঁ, আজি অনুষ্ঠিত হৈ গৈছে। আৰু এই অনুষ্ঠানটোত আমাক যথেষ্ট পৰিমাণে সহায় কৰিলে গুৱাহাটী মেডিকেল কলেজৰ ডক্টৰ কুমাৰ পিংকু প্ৰতিম আৰু ধ্যানজিৎ হালৈ ছাৰে, আৰু তেখেতসকলক আমি বহুত ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ লগতে ফুলগুৰি গাঁওবাসীৰ সমূহ যুৱক যুৱতীয়ে আমাক সহায় কৰিছে এই ক্ষেত্ৰত। আৰু ইয়াতে আমি যুৱতীসকলক কিছু নেপকিন বিতৰণৰ ব্যৱস্থা কৰিছিলোঁ। আৰু বিশেষকৈ যুৱক যুৱতীসকলে মাহেকীয়া সময়ত ল'ব লগা স্বচ্ছতা আৰু মানে মাহেকীয়াটোক চোৱা বুলি নাভাবি বা বিশেষ অসুবিধা বুলি নাভাবি প্ৰাকৃতিক ভাৱে আমাক ভগৱানে দিয়া এটা উপহাৰ হিচাপেই যাতে লৈ আগবাঢ়ি যায় জীৱনত, সেই তাৰ কাৰণে এই সভাখন অনুষ্ঠিত কৰা হৈছিলে। বটদোৱাৰ পৰা ছোৱাইবা মেডৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।